নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই শিৱসাগৰ জিলাৰ বৃহত্তৰ নাজিৰা অঞ্চলৰ বাউলী মৈদাম নামৰ এডোখৰ বনজী প্ৰসিদ্ধ ঠাইত উপস্থিত হৈছোঁহি। এই বাউলী মৈদাম হৈছে গদাধৰ সিংহৰ বায়েক বাউলীৰ মৃত্যুৰ পাছত এই অঞ্চলতে তেখেতক মৈদাম দিয়া হৈছিল। সেয়েহে তেখেতৰ মৈদামটোৰ নাম অনুসৰি ঠাইডোখৰ নাম বাউলী মৈদাম হয়। এই ঠাইডোখৰ মই উপস্থিত থকাৰ এটাই কাৰণ, গত 2023 চনৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত বিজ্ঞান শাখাত এই অঞ্চলৰ বাউলী মৈদাম অঞ্চলৰ কাশ্যপ গগৈ নামৰ এজন ছাত্ৰই অসমৰ ভিতৰতে নৱম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছিল। তেওঁ কি ধৰণে পঢ়া শুনা কৰিছিল, কি ধৰণে তেওঁ নৱম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছিল, সেই বিষয়ে জানিবৰ বাবে আমি ইয়াত আহি উপস্থিত আহিছিলোঁ। আমি প্ৰথমতে কাশ্যপ গগৈ মাতৃ তৰামাই গগৈক আমি চিনাকি কৰি দিছোঁ। এয়া কাশ্যপ গগৈ মাক তৰামাই গগৈ হয়। এওঁ হৈছে কাশ্যপ গগৈ, যি নৱম স্থান অসমৰ ভিতৰতে বিজ্ঞান শাখাত পাবলৈ সক্ষম হৈছিল। কাশ্যপ গগৈলৈ মই এটা ক্ষুদ্ৰ উপহাৰ লৈ আহিছোঁ। উপহাৰ হৈছে কি, মোৰ নিজৰ লিখা দিখৌপাৰৰ সোণালী ইতিহাস নামৰ এখন কিতাপ, আৰু অন্য এখন হৈছে অসমৰ বিভিন্ন জনগোষ্ঠীৰ উৎপত্তি আৰু সংস্কৃতি নামৰ এখন কিতাপ। আৰু এই দিখৌপাৰৰ যি সোণালী ইতিহাস, দিখৌপাৰৰ যি সোণালী ইতিহাস মোৰ এই কিতাপখন, এই কিতাপখনৰ উদ্দেশ্য হৈছে দিখৌ পাৰে পাৰে যিবিলাক আহোম ৰাজত্বকালৰ মনুমেণ্ট আছে, সম্পদ আছে, এই সম্পদসমূহক এই কিতাপখনত সংৰক্ষণ কৰা। আৰু দ্বিতীয়তে আহোম ৰাজত্বকালৰ পৰা বৰ্তমান কাললৈকে দিখৌ পাৰে পাৰে যিবিলাক থকা গাঁওসমূহৰ বিষয়ে বা বিশিষ্ট মানুহবিলাকৰ বিষয়ে এই কিতাপখনত সন্নিৱিষ্ট কৰাই মোৰ প্ৰধান উদ্দেশ্য আছিল। আৰু পৰৱৰ্তী সংখ্যাত এই দিখৌপাৰৰ সোণালী ইতিহাসৰ পৰৱৰ্তী সংস্কৰণ অসমৰ ভিতৰতে নৱম স্থান লাভ কৰিবলৈ সক্ষম হোৱা কাশ্যপ গগৈকো এই কাশ্যপ গগৈ নামটোৰ এই কিতাপখনত সন্নিৱিষ্ট কৰিম বুলি মই প্ৰতিশ্ৰুতি দিলোঁ। সদ্যঘোষিত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত বিজ্ঞান শাখাত তুমি যে নৱম স্থান অধিকাৰ কৰিলা, তুমি কিমান শতাংশ নম্বৰ পাই নৱম স্থান অধিকাৰ কৰিছিলা? মই 94% নম্বৰ পাইছোঁ এবাৰ বিজ্ঞান শাখাত। হয়, 470 নম্বৰ টোটেল। হয়, অঁ 94% হয় হয়। তুমি কোনখন শিক্ষানুষ্ঠানৰ পৰা? মই পৰীক্ষা দিছিলোঁ, বালিঘাটৰ পৰা পৰীক্ষা দিছিলোঁ। আমাৰ বালিঘাটৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান, তাৰ পৰা পৰীক্ষা দিছিলোঁ। হয়, তুমি শিক্ষা জীৱন কোন ক'ত পাতনি মেলিছিলা? মানে মই মোৰ শিক্ষা জীৱনৰ কথা ক'বলৈ গ'লে মই বাউলী মৈদামৰ পৰাই আগবাঢ়িছোঁ। বাউলী মৈদাম এল পি স্কুল, তাৰপিছত ইয়াতে এম ই স্কুলত পঢ়িছোঁ, তাৰপিছত হাই স্কুলত পঢ়িছোঁ, তাৰপিছতে মই ভেদ একাডেমি বালিঘাটত পঢ়িবলৈ গৈছোঁ। হয়, তুমি এইবাৰ চূড়ান্ত পৰীক্ষাত বিজ্ঞান শাখাত যে তুমি নৱম স্থান অধিকাৰ কৰিলা, তুমি ভাবিছিলানে যে মই এইবাৰ চূড়ান্ত পৰীক্ষাত স্থান অধিকাৰ কৰিম বুলি? মই তেনেকৈ ভবা নাই স্থান অধিকাৰ কৰিম বুলি, কিন্তু পৰীক্ষা দি উঠি যিমানখিনি শুদ্ধ হৈছে তেনেধৰণে কেলকুলেশ্যন কৰি চাইছিলোঁ মোৰ মাৰ্কছবোৰ কিমান পাবলগীয়া আছিলে, তেনেকৈ হিচাপ কৰি পিনে এটা টোটেল ওলাইছিলে। কিন্তু যে স্থান অধিকাৰ কৰা কথাটো তেনেকৈ ভবা নাই, যিমানখিনি মানে কৰিছোঁ শুদ্ধ হৈছে সেনেকৈ উলিয়াইছিলোঁ। হয়, তুমি কেনেধৰণে প্ৰস্তুতি চলাইছিলা? প্ৰস্তুতি চলাবলৈ যোৱাৰ কথা ক'বলৈ গ'লে মানে আমাৰ বিদ্যালয়ত যিমানখিনি কৰোৱা হৈছিলে ছাৰ বাইদেউসকলৰ পৰা, আমাৰ ক্লাছবোৰত যিখিনি নোটছ তেওঁলোকে লিখাইছিলে বা যিখিনি আমাক দেখাইছিলে তেওঁলোকৰ নোটছবোৰৰ পৰাই পঢ়িছিলোঁ। তাৰপিছত নিজাকৈ মই কিছুমান যেতিয়া ডাউট ক্লিয়াৰ কৰিবলগীয়া কথা থাকে তেতিয়া মই ইউটিউবৰ সহায় লৈছিলোঁ, আৰু তেনেধৰণে পি ভি আই চিৰ কুৱেশ্যন প্ৰেক্টিচ কৰিছিলোঁ আৰু নিউমেৰিকেলছবোৰ প্ৰেক্টিচ কৰিছিলোঁ কুৱেশ্যন বেংকৰ পৰা তেনেধৰণে। আৰু যেতিয়া এটা টপিক বুজি নোপোৱা হয় তেতিয়া মানে টপিকটো বাৰে বাৰে পঢ়িবলৈ চেষ্টা কৰিছিলোঁ, আৰু যেতিয়া কলেজত যিখিনি পঢ়োৱা হৈছিলে সেইখিনিকে সদায় আহি খৰচি মাৰি পঢ়িছিলোঁ। হয়, তুমি ঘৰুৱা শিক্ষকৰ সহায় লৈছিলা নেকি? মই ঘৰুৱা শিক্ষকৰ সহায় নাই লোৱা, কলেজৰ ছাৰ বাইদেউসকলৰ পৰাই যিখিনি কৰিব পাৰিলোঁ। হয়, তোমাৰ এই ইমান ভাল তুমি ফলাফল কৰিলা, এই সাফল্যৰ আঁৰত কোনোবা ব্যক্তি নিশ্চয় আছে, সেই ব্যক্তিসকলৰ কথা ক'বা নেকি অকণমান? সফলতাৰ আঁৰৰ ব্যক্তিসকলৰ কথা ক'বলৈ গ'লে সকলোৰে কথা ক'ব লাগিব যিসকলে মোক পৰোক্ষ বা প্ৰত্যক্ষভাৱে এনেধৰণৰ এটা ফলাফল কৰাত সহায় কৰিছে। হয়, তাৰ লগতে পোনপ্ৰথমতে মোৰ আৰাধ্য দেৱতালৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ পাছতে মোৰ মা দেউতাৰ, তাৰপিছত ঘৰখন আৰু এই গোটেই অঞ্চলটোলৈ, আৰু নিশ্চয়কৈ শিক্ষক শিক্ষয়িত্ৰীসকল যিসকলৰ মোৰ এল পি স্কুলৰ পৰা আদি কৰি পিনে যিসকলৰ দ্বাৰা মোৰ শিক্ষা জীৱন আৰম্ভ হৈ আজি ভেদ একাডেমিত
পৰা এনেধৰণৰ এটা ফলাফল পাবলৈ সক্ষম হৈছোঁ। মোৰ প্ৰতিটো খোজতে সহায় কৰা সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। হয়, তুমি বিজ্ঞান শাখাৰ ছাত্ৰ হিচাপে তুমি কোনটো বিষয় বেছি ভাল পোৱা? ফিজিক্স, কেমেষ্ট্ৰি, মেথমেটিক্সৰ পৰা আদি কথা কৈছোঁ। মই বিশেষকৈ জীৱবিজ্ঞান, বায়'লজি বিষয়টো ভাল পাওঁ, পঢ়ি ভাল লাগে। হয়, আৰু কোনটো বিষয়ত তুমি এইবাৰ সৰ্বোচ্চ নম্বৰ পাইছিলা? এইবাৰ মই কেমেষ্ট্ৰি, ৰসায়ন বিজ্ঞান বিষয়ত 98 নম্বৰ, অসমৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ পাইছিলোঁ। হয়, তুমি আজৰি সময়ত কি কৰি ভাল পোৱা? মই আজৰি সময়ত উপন্যাস পঢ়ি আৰু তেনেধৰণে কবিতা লিখি ভাল পাওঁ। হয়, তুমি কবিতাও লিখা, উপন্যাস পঢ়া? হয়। তুমি উপন্যাস বিশেষকৈ কাৰ, তোমাৰ প্ৰিয় সাহিত্যিক কোন? মোৰ প্ৰিয় সাহিত্যিক হৈছে অনুৰাধা শৰ্মা পূজাৰী বাইদেউ। হয়, আৰু উপন্যাসৰ কথা ক'বলৈ গ'লে বকুল ফুলৰ দৰে কিতাপখন মোৰ প্ৰিয় উপন্যাস। অঁ, এই মোবাইল ফোন পঢ়াৰ বাহিৰে বেলেগ কামত বা এনেই মোবাইলৰ ওপৰত বিশেষ ডিপেণ্ড হোৱা নেকি? তেনেধৰণে ক'বলৈ গ'লে আচলতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন শিক্ষাৰ কাৰণে যিহেতু মোবাইল আমাৰ হাতত চবৰে সকলোৰে হাতত আহি গ'ল, তাৰপিছত যেনেধৰণে এডুকেশ্যনেল দিশটোৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলে মোবাইল ফোন ব্যৱহাৰ কৰিবলৈ ল'লে, তাৰ উপৰিও তেওঁলোকে অন্য অন্য কিছুমান কামো নিজৰ কামবোৰ মানে মোবাইলৰ যোগেদি প্ৰচাৰ কৰি বা তেনেধৰণে দেখুৱাই ভাল পায়, তেনেধৰণৰ মানসিকতা এটা সকলোৰে মাজত গঢ় ল'বলৈ ল'লে। তেনেধৰণে ময়ো শৈক্ষিক দিশটোৰ সলনি মই নিজে যিবোৰ কবিতা লিখি ভাল পাওঁ বা তেনেধৰণৰ যিবোৰ লিখোঁ সেইবোৰ মই মানে সকলোৰে আগত দাঙি ভাল পাওঁ আৰু মুক্ত মঞ্চ হিচাপে ছ'চিয়েল মিডিয়াতে দিবলৈ ভাল পাওঁ। সেয়েহে মই মোবাইল ফোনৰ শৈক্ষিক দিশটোৰ সলনিও তেনেধৰণে মোৰ নিজৰ লিখাবোৰ প্ৰকাশ কৰিবলৈ ছ'চিয়েল মিডিয়া ইউজ ব্যৱহাৰ কৰা হয়। আৰু তোমাৰ ভৱিষ্যত সপোন কি, মানে লক্ষ্য উদ্দেশ্য কি ভৱিষ্যত? ভৱিষ্যতে লক্ষ্য আৰু উদ্দেশ্য বুলি ক'বলৈ গ'লে বৃত্তিগতভাৱে মই এজন সফল চিকিৎসক হ'ব বিচাৰোঁ আৰু নিজৰ চিকিৎসা বিজ্ঞানেৰে যাতে আনক সহায় কৰিব পাৰোঁ, বিশেষকৈ কণমানি শিশুসকলৰ কাৰণে যাতে কিবা কৰিব পাৰোঁ, তেনেধৰণে মই চিকিৎসা বিজ্ঞান পঢ়াৰ মন পুহি ৰাখিছোঁ। হয়, কণমানিসকলক যাতে উপকৃত কৰা হয়। তাৰ উপৰিও তুমি দৈনিক কিমান ঘণ্টাকৈ পঢ়িছিলে? মোৰ তেনেধৰণে দৈনিক সময়সূচী নাই, মানে দৈনিক ইমান ঘণ্টাকৈ পঢ়িছিলা বা 18 ঘণ্টা 19 ঘণ্টা মই এজন ছাত্ৰ হিচাপে সেইটো অমূলক বুলি ভাবোঁ। কাৰণ কোনো এজন ব্যক্তিয়ে স্বাভাৱিকতে তেনেধৰণে 18 ঘণ্টা বা 19 ঘণ্টাকৈ পঢ়িব নোৱাৰে, যদি পাৰে তেওঁ অস্বাভাৱিক। সেয়েহে মই তেনেধৰণৰ কোনো সময়সূচী মানি চলা নাই। যেতিয়া মানে যিখিনি কমপ্লিট কৰিবলগীয়া থাকে মোৰ ৰুটিনত এটাই কথা আছিলে যে ডেইলি টাৰ্গেটছ আছিলে, আজি এইটো চেপ্টাৰ কমপ্লিট কৰিব লাগিব বুলি ক'লে মই দিন ৰাতি একাকাৰ কৰি হ'লেও চেপ্টাৰটো কমপ্লিট কৰিবই লাগিব। তেনেধৰণে মই কিছুমান ডেইলি টাৰ্গেট লৈ লৈছিলোঁ যাতে দিনটোৰ কিছুমান টাইম চেপাৰেটকৈ ভাগ হৈ মোৰ নিজৰ ভাল লগা কামবোৰো কৰিব পাৰোঁ, পঢ়া কামো কৰিব পাৰোঁ আৰু লগতে ছ'চিয়েল কিছুমান কামো কৰিব পাৰোঁ। সেয়েহে মই তেনেকৈ দৈনিক ঘণ্টা হিচাপত পঢ়া নাই, মানে যেতিয়া মোৰ মনটো যায় আৰু যিখিনি ডেইলি টাৰ্গেট কমপ্লিট কৰিবলগীয়া থাকে সেই হিচাপত মিলাই পঢ়িছিলোঁ। তুমি ছ'চিয়েল কাম কৰোঁ বুলি কৈছা, ছ'চিয়েল কামৰ ভিতৰত তোমাৰ কেনেকুৱা ধৰণৰ তুমি কাম কৰিছা? ছ'চিয়েল বুলি ক'বলৈ গ'লে আমি মানে মানুহ কিছুমান দেখা যায় যে পঢ়া ল'ৰা ছোৱালীবোৰে কেৱল ৰুমটোৰ ভিতৰতে সোমাই পঢ়ি থাকে, কোনো ওলাই নাযায় বা কোনোবা আহিলেও নাযায়। মই সেই কথাকে কৈছোঁ যে মোৰ মানে সকলোৰে লগত কথা পাতিবলৈ বা তেনেধৰণৰ কিছুমান সকলোৰে লগত আলোচনা বা বিলোচনা কৰিবলৈ তেনেধৰণৰ কিছুমান কাম কৰিবলৈও মই সময় ৰাখোঁ। লগতে আমাৰ বিদ্যালয়ৰ ছাৰ বাইদেউসকলৰ লগত জীৱন নামৰ এটা বৃক্ষৰোপণ সংঘৰ লগতো মই জড়িত হৈ আছোঁ। হয় হয়, অঁ ঠিক আছে। তোমাৰ প্ৰিয় সাহিত্যিক আৰু প্ৰিয় গ্ৰন্থৰ বিষয়ে গম পালোঁ। এতিয়া তোমাক সুধোঁ, তোমাৰ প্ৰিয় গায়ক কোন? তুমি কাৰ গান শুনি বেছি ভাল পোৱা? মই বিশ্ৰুত শইকীয়াৰ গান শুনি ভাল পাওঁ, কবিতা লিখি ভাল পাওঁ, তেওঁৰ গানবোৰত মানে কিছুমান অন্তৰ্নিহিত ভাৱ বিশেষকৈ বিচাৰি পাওঁ, সেইকাৰণে বিশ্ৰুত শইকীয়াৰ গানবোৰ মোৰ ভাল লাগে। তুমি গান গোৱাও নেকি? এনে মই গান তেনেধৰণে নাগাওঁ, কিন্তু শুনি ভাল লাগে, যেতিয়া নিশ্চয়কৈ গুণগুণাবলৈ মন যায়। অকণমানি কলি এটা? নাই নাই, মই মানে ভালকৈ গাব নাজানোৱেই, মোৰ সুৰবোৰো আৰু লিৰিক্সবোৰো মনত নাই, মানে যেতিয়া শুনো তেতিয়াহে হয় তেনেধৰণে মনত নাই। হয় হয়, তুমি অনুজসকলৰ বিষয়ে কি ক'বা? অনুজসকলৰ কথা ক'বলৈ গ'লে মানে বিশেষকৈ মই কিবা এটা যে তেওঁলোকক উপদেশ দিব পৰা হৈছোগৈ তেনেকৈ নিজকে নাভাবোঁ, তথাপিও তেওঁলোকে পঢ়াৰ ক্ষেত্ৰত মানে যিখিনি তেওঁলোকে কৰিবলগীয়া কাম দৈনিক থাকে সেইখিনি যাতে সদায় কৰি যাবলগীয়া হয় তেওঁলোকে, কাৰণ যেতিয়া বৰ্তমান ছাত্ৰ হিচাপে তেওঁলোকৰ মূল উদ্দেশ্য হৈছে অধ্যয়ন, আৰু অধ্যয়নতে ব্ৰত হৈ থাকি তেওঁলোকে যাতে নিজৰ ডেইলি কামবোৰ কৰি যাবলগীয়া পাৰে, কাৰণ আৰু তেওঁলোকে শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগত এটা যোগাযোগ
মানে সুনির্দিষ্ট একটা যোগাযোগ স্থাপন করাটো অতিকৈ দরকারি আর শিক্ষক শিক্ষয়িত্রীসকলৰ পরামর্শাবলীৰ যোগেদি আগবাঢ়ি গলেহে তেওঁলোকে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। এহে নিজৰ কামবোৰ দৈনিক কৰি আৰু শিক্ষক শিক্ষয়িত্রীসকলৰ লগত সুনির্দিষ্ট এটা যোগাযোগ স্থাপন কৰি নিজৰ কামবোৰ কৰি যাব লাগে। সুন্দৰ উপদেশ। ছাত্ৰ ছাত্ৰীসকল, এইজনে আছিল সমগ্র অসমৰ ভিতৰতে নবম স্থান অধিকাৰ কৰা কাশ্যপ গগৈ। আৰু এখেতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিলোঁ আৰু অনাগত দিনবিলাকত এখেতে যাতে সমগ্র অসমৰ উপৰিও অসমীয়া জাতিৰ উপৰিও ভাৰতবৰ্ষতে উজ্জ্বল নক্ষত্ৰ হিচাপে সমাজলৈ বৰঙণি আগবঢ়াব পাৰে তাৰ কামনা কৰিলোঁ। আৰু এখেতৰ আমি যি পঢ়া ৰুম, এই পঢ়া ৰুমটোতে উপস্থিত আছোঁ। তাতে স্থান লাভ কৰাৰ পাছত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে তেখেতক যি সম্বৰ্ধনা জ্ঞাপন কৰিছে, এই সম্বৰ্ধনাৰ এটা অংশ আমি যিমানখিনি ইয়াত চাৰ্টিফিকেট আছে, কিতাপ আছে, এই সকলোবিলাক দেখাবলৈ বিচাৰিছোঁ। ছাত্ৰ ছাত্ৰীসকল, অনাগত দিনত কাশ্যপ গগৈৰ দৰে তোমালোকেও যাতে সুনাম কঢ়িয়াই আনিব পৰা তাৰ আশা ৰাখি মোৰ এই ভিডিঅ'টো সামৰণি মাৰিলোঁ। ধন্যবাদ।